Hello guys, swagatam janaisu eti notun video loi. Akha koru sokolbe phale ase. Aji ami goi asu homor onnotom janapriyo thai Pobitora obhayaranya loi. Tente bolak video tu arambho koru. Guys, Ukwapokura Rastare Ahia Hiami finally Ahipalo, Pobitora Oparena. Yes, Pobitora Oparena Bahiro Kisonko. So, guys, Pobitora Bitor Toka Econacon Uloma Breeze. Mane Briscono Tolot Kutanai, Cabler Dara Briscon Olomiese. As the Abnalako Econ Uloma Bizot Utibo Kuse, then the Nitro ever Pobitora Loy Ahok, Aro Econ Bizorekber Amislo. আমেজ লব ঠিকই কিন্তু ব্রিসকন ভূমিকম্প আহাৰ দৰে লাহে লাহে লৰি থাকে এয়া চাওক গাইজ আৰু যিহেতু আমি এই পিনেৰে ভিতৰত সোমাব নোৱাৰো গতিকে আমি এতিয়া জিপত উঠিম আৰু ভিতৰ অংশ লৈ যাম তেন্তে বলক গাইজ আৰু ফাইনালি আমি এন্টাৰ কৰিলো পবিতৰা অভয়াৰণ্যৰ ভিতৰ অংশত ভিতৰত বা কি কি আছে হেয়া হলে গম নাপাও পবিতৰা অভয়াৰণ্য এনে গৰুৰ বাবে বিখ্যাত এটা চাওঁছো ভিতৰত কি কি বা দেখা পাও বৰ্তমান কিন্তু গৰুহে দেখি আছো তেন্তে বলকছো গাইছ ভিতৰ বলে ওবাছো অলপ ভিতৰত সোমাই আহি আহি কিটা গৰ ফালকে কেমেৰাত চাকে ফালকে আপোনালোকে দেখা পোৱা নাই তাতে সারিজনীমান গৰ আছে খা খাই আছে Nazara sao guys, kha bononi tar majhe majhe rasta. Aru ami ei ahi humalu kos kosonir majot. Ki sundor poribesh apnaloke ebar ahibo pare jodi oha nai etia loi. এই অহ অহ গছ এবৰ বহুত পুৰণি পুৰণি গছ আছে ইয়াত ৰডৰ পহৰ অলপ অলপ পৰি আছে ভিতৰত কি সুন্দৰ পৰিবেশ গাইজ চাওক চাওক কিছু দূৰ আমি ভিতৰত সোমাই অহাৰ পিছত এয়া চাওক এই বিল হদ্ৰিক এটি ডাঙৰ এৰিয়া মানে পুখুৰী নহয় পুখুৰীতকৈ ডাঙৰ কিন্তু সেইবোৰ চাওক
এইটা গড়নে গরুয়ে মহ কিবা কিবা আছে কিন্তু তার ভালকে ধরিব পড়া নাই এটা লয় এটা পানি হা আছে ইয়াতে এইটো চাওক গাইজ বনৰীয়া গাহৰি বলক গাইজ এ চাওক সুন্দৰ পৰিৱেশ গছ গছনিৰ মাজে মাজে আমি একাষেৰে সেইটো বিল এটা গাইজ হাতি আহি আছে রেস ক্যাম্প ইয়াত হাতিবিল রখা হয় এই তাত আছে কেটামান হাতি আমি উভতি আহিলো ভিতর কিন্তু বিশেষ আমি গড় দেখা নাপালো সন্মুখতে কেটামান গড় দেখিলো এইটো হাতি কিবা কাম করে আছে হাতি আপনার এটা আমি সিক্রেট জায়গা এটা দেখাম তারপর গড়বিল বহুত ভালকে দেখা পাই ভিডিওটি চাই থাকুক গাইস এই গরু চাইট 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 গরুয়ে গরু ইয়াতে সব ভ্যারাইটি আছে গাইস সিক্রেট ঠাইটো গাইস এতিয়া গম পাব এই বাহিরে দি যোৱা এই রাস্তাটোত এয়া চাওক গড় বহুত গড় আছে ইয়াত অহ গড় চাওক গাইস মানুহবোৰে ইয়াতে ৰৈ ৰৈ চাই আছে দুটা ইয়াতে ঘাঁহ খাই আছে আৰু আছে দূৰৰ ফালে বহুত কেমেৰাই হয়তো ঢুকিয়ে নাপায় আমাৰ গৌৰৱ এশিঙীয়া গড় আৰু ফাইনেলি আমি ওলাই আহিলোঁ পবিতৰা অভয়াৰণ্যৰ পৰা ওলাই আহিলেও এই বাহিৰৰ ৰাস্তাৰ ফালে চাওক এয়াই চাহ বাগান চাওক পাহাড়ৰ ওপৰত ধুনীয়াকৈ চাহ খেতি কৰিছে নিশ্চয় আহিলে আপোনালোকে এই পৰিৱেশৰ আমেজ ল'ব পাৰিব আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে ধন্যবাদ I just wanna be happy